राज्य पुनर भुआ वित्तीय प्रतिष्ठान जाल टार्गेट सहज सरल क्षुद्र व्यवसायी अधिक मुनाफा दियार प्रलोभनेरे लाख लाख टकार लुंठन राज्य समय समय भुआ प्रतिष्ठान जाल पेलाय लुंठन चलाइछे कोटि कोटि टका एबार पुनर आन एटा भुआ वित्तीय प्रतिष्ठान लुंठन जाल धरि दिछे एकांश व्यवसायी ইতিমধ্যে বহু টকা হেরুয়াইছে একাংশ ক্ষুদ্র ব্যবসায়ীয়ে এই ভুয়া প্রতিষ্ঠানটো হৈছে আমাৰ অসম বিকাশ নিধি লিমিটেড সাধারণ ব্যৱসায়ী গ্ৰাহকক লুটি পলাতক বেংকৰ এমডি পলাতক আফটাৰ হুছেইন প্ৰবঞ্চকৰ প্ৰবঞ্চনাৰ মহাজাল মহানগৰীত এতিয়া কাঠফুলাৰ দৰে গ্ৰহলৈ উঠিছে একাংশ ক্ষুদ্ৰ বেংক প্ৰতিষ্ঠান কম সময়তে অধিক মুনাফা দিয়াৰ উদ্দেশ্যে লুণ্ঠন চলাইছে ক্ষুদ্ৰ ব্যৱসায়ীক ওয়েবসাইটত ভুয়া বিজ্ঞাপন দি লুণ্ঠনৰ জাল মেলে আমাৰ অসম বিকাশ নিধি নামৰ প্ৰতিষ্ঠানটোৱে ছেভিংছ একাউণ্ট ৰেকাৰিং আৰু দৈনিক কালেকশ্যনৰ বিভিন্ন একাউণ্টত অধিক ইণ্টাৰেষ্ট দিয়াৰ প্ৰলোভনেৰে প্ৰতিষ্ঠানটোৱে চলাই আহিছিল লুণ্ঠন 200 रुपया करके डेली लेके गया था और उसमें 73,000 मेरा जो है कि जमा हुआ था पेमेंट देने के लिए अभी जो है मैच्योरिटी होने के बाद अभी तक पैसा दिया नहीं वो लोग रोज़ फ़ोन मारने से ब्लैक लिस्ट में डाल दिया है फ़ोन भी नहीं उठाता है फ़ोन मारने से बोलता है देगा देगा अभी तो फ़ोन उठाना ही बंद कर दिया बैंक आपका यह डाउनटाउन में था आसाम विकास निधि लिमिटेड नाम था मालिक है उसका अख्तर हुसैन जो कलेक्शन किया जो लड़की जो है कि अकाउंट खोला उसका पल्लवी बैंक अभी यहाँ में नहीं है यहाँ से उठा के हाथीगांव में लेके गया है लेकिन वहाँ भी ऑफिस अभी तो ओपन हुआ नहीं है पल्लवी नामर एगराकी जुबतीक एजेंट हिसाबे व्यवहार जुबतीगराकीर जरियते खोला हुई अकाउंट কিন্তু মহানগৰৰ বিভিন্ন স্থানত গ্ৰাহকৰ একাউণ্ট খুলি লুণ্ঠন চলোৱা প্ৰতিষ্ঠানটো এতিয়া অন্তৰ্ধান ভুক্তভোগী এইসকল ক্ষুদ্ৰ ব্যৱসায়ীয়ে পলাতক এইগৰাকী আফটাৰ হুছেইনক হাতীগাঁৱৰ ভাৰতীয় ঘৰত অভিযান চলাই আটক কৰিছিল কিন্তু লক্ষণীয় যে প্ৰবঞ্চক আফটাৰ হুছেইনে এসপ্তাহৰ ভিতৰত পইচা ঘূৰাই দিয়াৰ লিখিত প্ৰতিশ্ৰুতি দি এতিয়া পলায়ন কৰিছে ভাড়াঘৰৰ পৰাও শুনি লোৱা মোৰ কথাটো কাৰ নামত কৈছে মই সেইটো কোৱা নাই হাজবেণ্ডে মোৰ লগত কথা পাতিছিল ঠিক আছে ইয়াৰ পৰা এক মাহৰ আগত মই কৈছোঁ আপুনি চিন্তা কৰিব নাই মই আপোনাৰ পইচাটো সোনকালে কৰাই দি আছোঁ অফিচটো খালি খুলিব তেওঁ কৈছে বেছি দিন নহয় বাৰু আপুনি চাওক বাৰু মোক কেনেকৈ ক'লে ঠিক আছে আপুনি চিন্তা কৰিব নালাগে মই কৰিম মই তেতিয়া কৈছোঁ বোলো আপুনি সমিতাৰ কাষ্টমাৰ আছিল না কৈছে অঁ সমিতা বোলো সমিতা নাই সমিতাক ফোন কৰিব নালাগে আপুনি মোক কৰিব ফোন তাৰপৰা মোক মানুহজনে ফোন কৰা নাই মই যেতিয়া হ'ব মই মানুহজনক ফোন কৰি দিম বুলি আনহাতে বিগত বৰ্ষৰ এই প্ৰবঞ্চক আফটাৰ হুছেইন আৰু ভুৱা লুণ্ঠনকাৰী আমাৰ অসম বিকাশ নিধি বেংক প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিছিল ভুক্তভোগী ব্যৱসায়ীসকল তাৰ পিছতো আজিকো প্ৰতি আৰক্ষী লোৱা নাই কোনো বিশেষ ব্যৱস্থা পুলিচ নাই কুছ নাই হোৱা পুলিচ পকৰা নাই কুছ কাম নাই হোৱা वो लोग कभी बोला कि उधर जाके उसका गांव में थाना में केस करो वहां में करो यहां में करो ऐसे वो लोग टालते रहा कभी मतलब वो लोग एक्शन लिया नहीं কেৱল মহানগৰীতে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত আমাৰ অসম বিকাশ নিধি প্ৰতিষ্ঠানটোৱে লুণ্ঠন চলোৱা গুৰুতৰ অভিযোগ উত্থাপন হৈছে তাৰ পাছতো প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰাটো আৰক্ষীৰ প্ৰশাসনৰ দুৰ্বলতা প্ৰকাশ পাইছে পংকজ মেধিৰ ৰিপৰ্ট দ্য নিউজ প্লাছ